ভার্সেটাইল অ্যাক্টর যেনেদরে থাকে, ভার্সেটাইল ডান্সারও থাকে। এই ভার্সেটাইল ডান্সারৰ উদাহৰণ দিবলৈ গ'লে আজিৰ অসমমূলকত মই এগৰাকী শিশু ডান্সাৰৰ কথা মনলৈ আহে। তেওঁ হ'ল আমাৰ মৰমৰ ফ্লৰিনা গগৈ। কাৰণ ফ্লৰিনা গগৈৰ বিভিন্ন ডান্স ফৰ্ম আমি চাইছোঁ, হেঁপা পলুৱাই চাইছোঁ, তেওঁ নিখুঁত আৰু নিৰ্ভুল। সেই ফ্লৰিনাই আকৌ বিহু ডেন্সত, অসমৰ যিটো বাপতি সাহোন বিহু, সেই বিহুৱা দৃশ্যত বা বিহু নৃত্যত ফ্লৰিনা কিমান যে উজ্বলি উঠে। গতিকে ফ্লৰিনাৰ মাজত এই যিটো পটেঞ্চিয়েল, এইটো সাংঘাতিক, আৰু এই এনেবোৰ কাৰণতে ফ্লৰিনা সকলোৰে মৰমৰ, ফ্লৰিনা সকলোৰে আকৰ্ষণৰ। গতিকে বিহুৱা দৃশ্যত ফ্লৰিনাক চাই ইউটিউবত ইমান ভাল লাগে। আৰু মই ভাবোঁ যে অদূৰ ভৱিষ্যতে যে যিমানবোৰ ডাঙৰ ডাঙৰ বিহুৰ প্লেটফৰ্ম আছে, লতাশিল বিহুতলীয়ে হওক বা অসমৰ প্ৰখ্যাত প্ৰখ্যাত বিহুৰ যি প্লেটফৰ্ম, সেই প্লেটফৰ্মৰ পৰা বিহু সম্ৰাজ্ঞীৰ মুকুত যে ফ্লৰিনাই আজৰি আনিব সেইটো খাটাং। গতিকে ফ্লৰিনাক লৈ আমি খুব আশাবাদী। এগৰাকী ভাৰ্চেটাইল ডান্সাৰ পোৱাটো অসমৰ কাৰণে এক শুভ লক্ষণ। আমি গৰ্ব কৰিব পাৰোঁ যে ফ্লৰিনাই অসমৰ বিভিন্ন ডান্স ফৰ্মক ভাৰতীয় প্ৰেক্ষাপটত এদিন তুলি ধৰিব। গতিকে ফ্লৰিনা সম্পৰ্কত মোৰ যিটো বিশ্লেষণ বা যিটো মোৰ পৰ্যবেক্ষণ, আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰিব।